হয়, যেহেতু নকছাৰী মৰিণীয়া সমষ্টিৰ এটা দীৰ্ঘদিনীয়া দাবী আছিল আমাৰ যে ঐতিহাসিক ৰজাদিনীয়াৰ ধুদুৰালি পথটো পুনৰ নিৰ্মাণ কৰি নিৰ্মাণ কৰিবৰ বাবে, যিহেতু এই ক্ষেত্ৰত বীৰলাচি থানা অসম নকছাৰী আইনশৃংখলা সমিতি তথা সকলো মৰিণী সমষ্টিবাসী ৰাইজ তথা স্থানীয় ৰাইজে দাবী আছিল যে ৰজাদিনীয়া ঐতিহাসিক ধুদুৰালিটো পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত এবছৰ আগতে 7 কোটি টকা এটা আমন্ত্ৰণ হৈ আহিল এই পথটি নিৰ্মাণ কৰিবৰ বাবে। কিন্তু এতিয়া দেখিছোঁ এই পথটো নিৰ্মাণৰ ক্ষেত্ৰত যিদৰে অনৈতিকভাৱে নিৰ্মাণ কৰা হৈছে, এই ক্ষেত্ৰত আমাৰ ক্ষোভিত আমি বীৰলাচি থানা তথা নকছাৰী আঞ্চলিকবাসী নকছাৰী ৰাইজ তথা মৰিণী সমষ্টি ৰাইজ সকলো মানে ক্ষোভিত হৈছে। কাৰণ হৈছে এটা, ইয়াত ইমান নিম্ন মানদণ্ড কৰিছে, ইয়াত না ৰাস্তাৰ পদূলিত কাম কৰোঁতে না বিটুমিন দিছে, না উপযুক্ত পৰিমাণৰ ইয়াত মেটেল পাৰিছে, না চেনগেহল পাৰিছে, সম্পূৰ্ণ এটা মানে দুই নম্বৰ বুলি ক'লে তেনেকুৱা ধৰণৰ এটা মেটেল আনি পিনি ইয়াত পাৰি পিনি আমাক ৰাইজক কণা হাঁহত পটান ধান দি পিনি গুচি যাব বলিছে। এই ক্ষেত্ৰত গড়কাপ্তানি বিভাগো কোনো নিকাচ ভাৱ চৰিত্ৰমূলক।